ইয়াত মাটি দিছে নি আপোনালোকে? আমার ভন্টি নহলে কামেই ন হয়ে গেল। এটা বাৰু আৰু কিবা কৰিব আপুনি এইটো চাইডে স্কুটি উঠাই দিব লাগিব নি? কেমেৰা ধৰি লৈছোঁ আপুনি। ওকে, গুড ইভিনিং, আসসালামু আলাইকুম, ওয়েলকাম বেক টু মাই চ্যানেল আসামিজ গপসপ। আজি মানে দীপাবলী, সো সাকিতে কিনিব যাব লাগিব সবকে দীপাবলীর কারণে শুভেচ্ছা। দীপাবলী যে এই বছরটো ভাল ভালে কোলে যায়, লাইটনিং হ্যাপিনেস হয়ে হয়ে থাকক। সো সাকি কলগছিটা পুতিল, মানে সাকিটা সাকিটো লৈ আহো। কলগছ এইফালে হল আৰু আনিব গৈছে এইফালে টাউনৰ পৰা। চাউণ্ড এই চাকি আৰু কিন্তু কেইটামান বস্তু কিনি আনো, বোমা চোমা লগৰ দোকান দিছে চাই, দোকানখনো চাই আহোঁ কেনেকুৱা বুলি দোকান দিছে। সো চাই থকা ভিডিঅ'টো ভিডিঅ' ভাল পাব বাৰু চাই মেলি মোৰ মতে। তোমাৰ গা ভাল নাছিলে, তোমাৰ গাড়ী গা ভাল নাছিলে নি? টাউন নে পৌঁছ গিয়া অহ গিয়া নৈন্টি চৈন্টি কেনেকুৱা আছে, দোকানেই আছে অকল। আজি কালিও পূজা না, এইফালে পুৰা ধুনীয়াকৈ লগাই দিছে অ' ৰাতি দেখি মজা লাগিব। কেনেকৈ দিছে এইটো কওক? হে কমকৈ কেনেকৈ, সৰহকৈ কেনেকৈ, কি ক'লে কিমান, এক এক পোৱা কিমান, নহয় বাকী এটা এটাকৈ এটা দুটাকৈ দশ টকাত কেইটা, পাঁচটা বিশ ত্ৰিছ টকা দিয়ক, থাৰ্টি অঁ ত্ৰিছ টকাত কেইটা, কেইটা দিলে, ত্ৰিছ টকা দিব কৈছিলোঁ, অঁ চল্লিছটা দি দিয়ক, পঁয়ত্ৰিছটা দি দিয়ক, বত্ৰিছটা দি দিয়ক, এই দুটা দিছে কি, কিমান দিলোঁ, বিশটা, অঁ এইটো ভঙা এইটো ফুটাই, হে দি দিয়ক, দহ টকা, পাঁচ টকা দিয়ক, পাঁচ টকা, দহ টকা কোনটো, চল্লিছ টকা হ'ল ন, খুচুৰা হ'ব না, নহ'লে অনলাইন দিব লাগিব। এইফালে মাতিছে, চাকি কম দামতে পালো, ত্ৰিছ টকা চল্লিছটা, ইয়াতে আছো কেন, চশমা খুলিলে মই এইফালে গৈছিলো, ক'ত যোৱা, মা ক'ত, অঁ দিয়া দিয়া খোৱাগে, পাহৰি থাকিলো, মোৰ ওচৰত
ভাল বম কি ভাল বস্তু নে জ্বলাব ইমান ফেন্সি ফেন্সি মাল লৈ আছে যে ঘৰাই পালো ঘৰাই বস্তুটা দি দিওঁ বাৰু এতিয়াহে আহিছে ভিডিঅ'টো ভিডিঅ'টো অহাই নাছিল ফুটাব পাৰিব নাই আপুনি এই পাৰিব লাগিব দেই চাকি বহুত ডাঙৰ চাকি কোপা আহি গ'ল বহুত ডাঙৰটো অনা নাছিলোঁ ডাঙৰ অনা নাছিলোঁ মই এতিয়া দি দিছোঁ বহুকেইটাই এইটো আনিছিলোঁ মই ডাঙৰ আহি গ'ল মই এতিয়া গম পাইছোঁ লগাই দিয়ক আৰু বৌ মানে পঠাই দিওঁ দোকানে ভিতৰতে দি দিছে আরে ইয়াত মার এই পকাখন হয় কি ইয়াত মার পকা নহয় ইয়াত বালিত মার চাউলু কিমান চাউল আছে সাবি দে এটো বহুত চাউল তো হাতে সাথে জ্বলিব কিন্তু আরে হাতত নজল বালিত মার বালিত বালিত মানে পড়িব না পড়িব মাছ খানা হই গিলো বলা হই রে ও ঠিক আছে ঠিক আছে মার মার টাউনখন অলপ চলপ
মানে ইমান এটা যোৱা মই যোৱাৰ আগতে যেনেকুৱা হেৰি থাকে ন তেনেকুৱাতো হেৰিটো নাই ফটকা ফটোৱাটো তাৰে পলিউশ্যন বেছি হেৰি হৈছে ন পলিউশ্যন মানুহবোৰে বুজি পাইছে যে পলিউশ্যন হয় সেইটো কাৰণে এতিয়া আজিকালি পলিউশ্যন হ'বৰ কাৰণে কমকৈ ফুটায় আৰু জানো পলিউশ্যনটো গাড়ী মটৰ বেছিকৈ কিনিলেও হয় যত ঘৰতে তিনিখন গাড়ী আছে আজি টাউনৰ মাজত গাড়ী ঘুমাব নিদিয়া বাকী চব সোমাব পাৰিব বাইক চাইক হেৰি চেৰি কিমান দূৰ পইচা দিছে ইয়াৰ পৰা খেলাইটো কিমান দূৰ নাযায় নে বেলেগ তই ইয়াত কিবা এটা খাই লওঁ চিকেন চিলিত চিকেন চিলিত খাই মেলি বমটো বিচাৰি পোৱা বম এটা বিচাৰি পোৱাই নাই বমটো বিচাৰিব গৈছে এইটোৱে ৰুটি আৰু চিকেন বাটাৰ মাছালা লৈছে আকৌ ছাৰে চাই লৈছোঁ আমি খাই লওঁ আৰু অলপ চলপ আৰু জিৰা ৰাইচ এটা আছে জিৰা ৰাইচটো মই নাখাওঁ মই ৰুমালী ৰুটিটো খাই লৈছোঁ ফাৰ্ষ্ট অফ অল চ' খোৱা বোৱা হ'ল ৰুটি ৰুটি অলপ চলপ খালোঁ আৰু খাই বৈ এতিয়া ঘৰলৈকে গৈ থাকোঁ নেকি অ' খাই বৈ ইয়াৰ পৰা ওলালোঁ ওলালোঁ মানে কি আৰু আজি দেৱালীটো একদম শুকান শুকান লাগিছে মানুহে মানে ইমান জুই চুই নাই এইফালে এই মোৰ গা বেয়া বুলি কওঁ কাৰ গা বেয়া মোৰ তোৰ গা বেয়া তোৰ গা বেয়া মানুহবিলাক বেলেগৰতো গা ভাল বেকাৰ ভাইয়া মই তো টুট গিয়া তোৰ ঘৰ পালোহি মনে জগাই দিম মনে মনে মোবাইলৰ কথা জগাই দিম মই তেলেই চেচ হৈ গৈছে আপুনি ভণ্টিৰ কাৰণে জ্বলাই আছে দিৱালী কেনেকুৱা গ'ল আপোনাৰ ফটকা এটা ফুটাই লওঁ আপুনি ধৰক তোৰ ওচৰত ৰখি দিব লাগিব ঐ ভণ্টি এটাই আছে ফুটাও প্ৰথমে পৰা এনেকেই কৰি আছে কেন লাগিব কি জ্বলাইছিলা এতিয়া নজ্বলা হেৰিটো সেইটো চকুৱাই নহয় জানো ইমান দেৰি লাগিছে এইটো উল্টা হৈ দিয়ক
Hey, Father.